ইমান এগৰাকী জনপ্ৰিয় অসমৰ এগৰাকী প্ৰতিষ্ঠিত অভিনেতা বুলি ক'ব লাগিব নয়ন নীলিম। আৰু সেই নয়ন নীলিমৰ বিৰুদ্ধে গৈ এনেকুৱা এটা এলিগেশ্যন লগোৱাটো তেওঁৰ নিজৰ মাইণ্ডেৰে নিজৰ ব্ৰেইনেৰে এনেকুৱা এটা এলিগেশ্যন লগোৱাটো ইমানখিনি কিমানখিনি তেওঁ পাৰিব মই মোৰ মতে তেওঁ নিজৰ ব্ৰেইনেৰে ইমানখিনি কাম কৰিবলৈ সাহস কেতিয়াও নাপায়। জনপ্ৰিয় অভিনেতা নয়ন নীলিম আৰু মডেল কুইন ভৰালীৰ মাজত এটা কণ্ট্ৰভাৰ্চি চলি আছে। মডেল এগৰাকী মডেল নাম হ'ল কুইন ভৰালী আৰু কুইন ভৰালী নামৰ এগৰাকী ছোৱালীয়ে 19-20 বছৰীয়া ছোৱালী ছোৱালীজনীয়ে এটা ভিডিঅ' বনাইছিল আৰু ভিডিঅ'টোত ছোৱালীজনীয়ে কৈছিল যে তেওঁৰ লগত নয়ন নীলিমৰ লগত লগ হৈছিল আজিৰ পৰা প্ৰায় 1 বছৰ বা 2 বছৰ আগতে। আৰু তেতিয়া ছোৱালীজনীয়ে নয়ন নীলিমৰ লগত এটা মিউজিকেল ভিডিঅ' বনাইছিল একেলগে। আৰু তেতিয়াৰে পৰা কুইন ভৰালী আৰু নয়ন নীলিমৰ মাজত এটা ভাল বণ্ডিং আছিল। আৰু ছোৱালীজনীয়ে ভিডিঅ'টোত কৈছিল যে তেওঁ নয়ন নীলিমৰ লগত সেই বণ্ডিংটো আৰু ৰিলেশ্যনশ্বিপটো তেওঁ আগবঢ়াই লৈ যাব খুজিছিল, কিন্তু নয়ন নীলিমৰ মাকে নয়ন নীলিমৰ কাৰণে ছোৱালী চাই আছিল। আৰু সেইটোক লৈয়ে কুইন ভৰালীয়ে এটা ভিডিঅ' সামাজিক মাধ্যমত আপলোড কৰিছিল আৰু তাৰ পিছৰে ভিডিঅ'টো সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছিল। আৰু সেই ভিডিঅ'টোক লৈ কুইন ভৰালী মডেল কুইন ভৰালীয়ে যথেষ্ট সমালোচনাৰ সন্মুখীন হ'বলগীয়া হৈছিল আৰু যথেষ্ট মানুহে তেওঁক ট্ৰল কৰিছিল যে তেওঁ ভুৱা পাব্লিচিটি পোৱাৰ কাৰণে নয়ন নীলিমৰ নামত তেনেকুৱা এলিগেশ্যন লগাই আছে যে নয়ন নীলিমৰ লগত তেওঁৰ কিবা ৰিলেশ্যন আছিলে। আৰু তাৰ পিছৰ পৰা ছোৱালীজনী একদম ভাগি পৰিছে, মানসিকভাৱে ভাগি পৰিছে। তাৰ পৰৱৰ্তী সময়ত নয়ন নীলিম আৰু কুইন ভৰালী দুয়োগৰাকী অভিনেত্ৰী আৰু অভিনেতাগৰাকীক একেখন নিউজ প্লেটফৰ্মত মাতি আনি এটা ইণ্টাৰভিউ কৰা হৈছিল য'ত ছোৱালীজনীকো সোধা হৈছিল যে তেওঁ সেই কামটো কাৰ কথামতে কৰিছিল বা সেই ভিডিঅ'টো তেওঁ কাৰ কথামতে বনাইছিল। আৰু নয়ন নীলিমকো সোধা হৈছিল যে কুইন ভৰালীয়ে যি অভিযোগ আনিছে আপোনাৰ বিৰুদ্ধে সেই অভিযোগটো কিমানখিনি সঁচা বা কিমানখিনি মিছা। তেতিয়া কুইন ভৰালীয়ে স্পষ্টকৈ কৈছিল যে ভিডিঅ'টো বনোৱাৰ কাৰণে নয়ন নীলিমে নিজে কুইন ভৰালীক কৈছিল যে নয়ন নীলিমে কুইন ভৰালীক কৈছিল যে তুমি ভিডিঅ'টো বনোৱা আৰু এই ভিডিঅ'টো সম্পূৰ্ণ স্ক্ৰিপ্টেড আছিল বুলি কুইন ভৰালীয়ে স্পষ্টকৈ নয়ন নীলিমৰ সন্মুখতে কৈছিলে। আৰু নয়ন নীলিমে তেতিয়া কি কৈছিলে আপোনালোকে ভিডিঅ'টো চাব পাৰিছে যে ছোৱালীজনী একদম স্পষ্টকৈ ইয়াতে তলত যিটো ভিডিঅ' আহিছে তাতে আপোনালোকে চাব পাৰিছে যে ছোৱালীজনী স্পষ্টকৈ কৈ আছে যে ভিডিঅ'টো বনোৱাবলৈ নয়ন নীলিমে তেওঁক কৈছিল। যেতিয়া নিউজ এংকৰজনে কুইন ভৰালীক সুধিছিল যে ভিডিঅ'টো তাইক কোনগৰাকী কাৰ কথামতে বনাইছিল তেতিয়া নয়ন নীলিমে কৈছিল যে বিষয়টো এতিয়া যিহেতু তললৈ নামি গৈছে গতিকে এইটো আৰু সেইটো আৰু পুনৰাই নতুনকৈ উঠাই অনাৰ কোনো কাৰণ নাই। নয়ন নীলিমে তাতে দেখা পাইছোঁ যে সেই বিষয়টো জাপ দিয়াৰ কাৰণে চেষ্টা কৰি আছিল যে সেই বিষয়টো যাতে পুনৰাই উঠি নাহে। ইয়াৰ পৰা আমি এটা কথা অনুমান কৰিব পাৰোঁ যে নিশ্চয় ইয়াৰ পিছত হয়তো নয়ন নীলিমৰ কিবা এটা পাব্লিচিটি ষ্টেণ্ডৰ কাৰণে কিবা এটা ষড়যন্ত্ৰ আছিল বা এইটো আমি ক'ব পাৰোঁ যে ছোৱালীজনীয়ে নিজৰ পপুলাৰিটিৰ কাৰণে হয়তো তেনেকুৱা ভিডিঅ' এটা বেলেগ কোনোবাৰ কথামতে বনাইছে। কাৰণ ছোৱালীজনী হ'ল 19-20 বছৰ, খুব বেছি 19-20 বছৰীয়া হ'ব আৰু এনেকুৱা এগৰাকী ছোৱালীয়ে ইমান এগৰাকী জনপ্ৰিয় অসমৰ এগৰাকী প্ৰতিষ্ঠিত অভিনেতা বুলি ক'ব লাগিব নয়ন নীলিম। আৰু সেই নয়ন নীলিমৰ বিৰুদ্ধে গৈ এনেকুৱা এটা এলিগেশ্যন লগোৱাটো তেওঁৰ নিজৰ মাইণ্ডেৰে নিজৰ ব্ৰেইনেৰে এনেকুৱা এটা এলিগেশ্যন লগোৱাটো ইমানখিনি কিমানখিনি তেওঁ পাৰিব মই মোৰ মতে তেওঁ নিজৰ ব্ৰেইনেৰে ইমানখিনি কাম কৰিবলৈ সাহস কেতিয়াও নাপায়। হয়তো ইয়াত নয়ন নীলিমৰ নিজৰে কিবা এটা হাত আছে, নহ'লে ছোৱালীজনীক বেলেগ কোনোবাই ইনফ্লুৱেঞ্চ কৰিছে, বেলেগ কোনোবাই তেওঁক শিকাই দিছে বা কোনোবাই তেওঁক সেইটো বুজাইছে যে তই এনেকুৱাকৈ ভিডিঅ'টো বনা তেতিয়াহ'লে তই অলপ পাব্লিচিটি পাবি। আৰু আমি এটা কথা শুনিছোঁ যে নয়ন নীলিম আৰু কুইন ভৰালীৰ দুয়ো একেলগে এটা মিউজিকেল ভিডিঅ' আহি আছে, হয়তো অহা 16 ডিচেম্বৰতে সেই ভিডিঅ'টো আহিব পাৰে। যিহেতু আমি ভিডিঅ'টোত শুনা পাইছিলোঁ যে নয়ন নীলিমে এটা ভিডিঅ' সামাজিক মাধ্যমত আপলোড কৰিছিল য'ত তেওঁ কৈছিল যে অহা 16 ডিচেম্বৰত কিবা এটা স্পেচিয়েল আহি আছে আৰু যাৰ কাৰণে যথেষ্ট অনুৰাগীয়ে তেওঁ যথেষ্ট অনুৰাগীয়ে আশাৰ বাট চাই আছে যে 16 ডিচেম্বৰত কি হ'ব। হয়তো বহুতে ভাবিও আছে যে 16 ডিচেম্বৰত হয়তো নয়ন নীলিমৰ বিয়াই হয় নেকি বা এইটোও ভাবি আছে যে নয়ন নীলিমৰ যিটো নতুন এলবাম কুইন ভৰালী আৰু নয়ন নীলিমৰ মাজত সেই ভিডিঅ'টো 16 ডিচেম্বৰত ৰিলিজ হ'ব সেইটোও বহুতে ভাবি আছে। কিন্তু আমি মেটাৰটো ক্লিয়াৰিফিকেশ্যন তেতিয়াই পাম যেতিয়া 16 ডিচেম্বৰত মেটাৰটো ৰিলিজ হ'ব। আচলতে 16 ডিচেম্বৰত কি হ'বলৈ গৈ আছে তাৰ পিছতে আমি ক'ব পাৰিম যে আচলতে ইয়াৰ পিছৰ পৰ্যায়ত কি হ'ব পাৰে বা সেই মেটাৰটো কিমানখিনিলৈ যাব পাৰে। আৰু ইয়াৰ পৰা এটা কথা আমি স্পষ্টকৈ ক'ব পাৰোঁ যে
কুইন ভৰালীয়ে যিটো ভিডিঅ' বনাইছে নয়ন নীলিমক লৈ, যে তেওঁলোকৰ মাজত এটা ভাল বৰ্ণিং আছিল আৰু কুইন ভৰালীয়ে তেওঁলোকৰ ৰিলেশ্যনশ্বিপটো আগবঢ়াই লৈ যাব খুজিছিল। ইয়াৰ পৰা আমি এটা কথা স্পষ্টকৈ ক'ব পাৰোঁ যে এই ভিডিঅ'টো একদম সম্পূৰ্ণ পাব্লিচিটি ষ্টাণ্ড হয়। ইয়াত হয়তো নয়ন নীলিমৰ নিজৰে হাত আছে, নহয়তো ছোৱালীজনীক কোনোবাই এই কামটো কৰোৱাইছে, হয়তো ছোৱালীজনীক কোনোবাই পপুলাৰ বনোৱাৰ কাৰণে বা ছোৱালীজনীক নিজকে পপুলাৰ বনোৱাৰ কাৰণে কোনোবা কথামতে কামটো কৰিছে, এইটো একদম সম্পূৰ্ণ স্পষ্ট। এতিয়া আপোনালোকে কি ভাবে কমেণ্ট বক্সত নিজৰ মতামতো দিব পাৰে আৰু এনেবোৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ফ'ল' কৰাৰ লগতে ইউটিউবত ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰে।